সেকেন্ড লোয়ে আমার চলি আছে বেশিকে। So once again মই Clausius equation লিখিম। Inequality actually equation নহয়। So Clausius inequality কি আছিল? এইটো ইন্টিগ্রাল এটা কমপ্লিট সাইকেল যদি হয় কি হয় তো এর ভ্যালু কি হয়? 0 কেতিয়া হয়? রিভার্সিবল সাইকেল হয়। Yes. So less than equal to 0 এর রিভার্সিবল, less than 0 irreversible. And আমি প্রুফ করেছি কিও মানে less than 0 হয় irreversible and all that things. Now এইটো ইয়ার পর আমি ডিফাইন করেছিল অ্যাকচুয়ালি রিভার্সিবল প্রসেসর কারণে ইকুয়ালিটির পর আমি ডিরাইভ করেছিল যে তোমার এন্ট্রপি চেঞ্জ এই যে দিস থিং equal to 0 হয় for reversible আৰু এইটোৱে আমাক ডিফাইন কৰিব হেল্প কৰিছিল এন্ট্রপি চেঞ্জ right very small let's say this এই এরকম ডিফাইন করেছিল and any finite যদি কিবা চেঞ্জ এন্ট্রপির হয় some one let's say initial to some final reversible এরো ডিফাইন করেছিল রাইট ইয়ার পর এন্ট্রপি এক্সাক্ট ইন্টিগ্রাল হয় ইনিশিয়াল আর ফাইনাল ই স্টেটর উপর ডিপেন্ড করে পাতর উপর ডিপেন্ড না করে ওকে সো এন্ট্রপির কি হয় এন্ট্রপি চেঞ্জ 0 হয় বারো যদি রিভার্সিবল এন্ড সাইক্লিক প্রসেস হয় সাইক্লিক নহলে তো 0 নহয় এরা ভ্যালু পাও আমি এন্ট্রপি ইরিভার্সিবল কি হয় অ্যাকচুয়ালি ইরিভার্সিবল অফ এন্ট্রপির কি হয় এন্ট্রপি চেঞ্জৰ কি হয় সো ইয়াতে এটা কোয়েশ্চন মই কৰো এডাইবেটিকত ভ্যালু কি হয় এন্ট্রপি চেঞ্জৰ এন্ট্রপি টু এডাইবেটিক প্রসেস যদি হয় দেন কি হয় সেইটো তুমি টিএস ডায়াগ্রাম কথা কৈ আছা মই এন্ট্রপি চেঞ্জ ইন জেনারেল হদিছো এডাইবেটিক প্রসেস or isothermal process এডাইবেটিকত তার কি হ'ব এন্ট্রপি চেঞ্জ নহব ওকে এইটো ইকুয়েশনৰ পৰা আমি দেখা পাও যে এন্ট্রপি চেঞ্জ নহয় কারণ dq0 বাট এইটো ইকুয়েশন আমি পাইছো কিন্তু এটো ধৰি যে দিস ইজ হোল থিং ইজ এ রিভার্সিবল প্রসেস ওকে সো রিভার্সিবল প্রসেস যদি হয় and then আমি some state initial to final গৈছো through a diabetic process then 0 yes কিন্তু আমি এটো কনক্লুশন দিব পাৰো নেকি যে এন্ট্রপি চেঞ্জ 0 হ'ব a diabetic process যদি প্রসেসটো irreversible হয় can we say that no we cannot and this equal to this to এটা reversible কারণে ভ্যালিড okay now irreversible হয় কি let's see what happens এতিয়া ধৰা irreversible process anything যেটো মানে আমি একদম সিস্টেম এন্ড সারাউন্ডিং ইনিশিয়াল স্টেটত লৈ আহিব নোৱাৰো তাৰ মানে প্ৰসেসটো এনেকুৱা হ'ব পাৰে irreversible some i পৰা এফত গৈছো ধৰা এইটো হ'ব পাৰে যে কমপ্লিট প্ৰসেসটো ৰিভার্সিবল জাস্ট মাজত ধৰা এইখিনি স্পট irreversible বুঝছা so let's say I to some j and j to k and k to f ধৰা ঠিক আছে বুঝিলো ভাই ইয়াৰ পৰা এইটো ৰিভার্সিবল গলো আমি অলপ সময়ৰ কাৰণে irreversible
এণ্ড দেন তাৰে পৰা এইখিনিলৈকে ৰিভাৰ্চিবল। চ' প্ৰশান্ত, হোল প্ৰচেছটো কি হ'ব, ৰিভাৰ্চিবল নে ইৰিভাৰ্চিবল? চ' এটা প্ৰচেছ মানে ধৰা মানে গোটেইখিনি ৰিভাৰ্চিবল, মাজত অলপ সময় আমি ইৰিভাৰ্চিবল কিবা কৰিছোঁ। চ' প্ৰচেছটো এতিয়া ৰিভাৰ্চিবল নে ইৰিভাৰ্চিবল? ইটছ এবছলিউটলি ইৰিভাৰ্চিবল। তুমি যদি গোটেই লাইফ কৰাপশ্যন কৰা নাই তুমি, ঠিক আছে, একদম ধুনীয়াকে আছে, ন' কৰাপশ্যন এট অল, য়েছ, জাষ্ট এদিনৰ কাৰণে কৰাপশ্যন কৰিলে ইউ আৰ কৰাপ্ট, তুমি কৰাপশ্যন কৰিছা, ৰাইট? চ' দিছ হোল থিং ইজ এন ইৰিভাৰ্চিবল প্ৰচেছ। চ' এতিয়া আমি মানে কি কৰিম, আমি এটা এইটো ইউজ কৰিম, এটা চালাকি। চ' আমি কি কৰিম, চাম আই ধৰিম এণ্ড চাম এফ, অ'কে? ইয়াত ক্লিক কৰি আছোঁ আমি, এইটো এটা কমপ্লিট চাইকেল কৰিম এনেকুৱা, ইটছ এ কমপ্লিট চাইকেল, ঠিক আছে? নাও ইয়াৰ পৰা ইয়াতে গৈছোঁ, তাৰ পৰা ইয়াতে আহিছোঁ আমি, অ'কে? চ' আই টু এফ। নাও এই গোটেই প্ৰচেছটোৰ কাৰণে ইটছ ইৰিভাৰ্চিবল, আমি জানো, বাট এইখিনিৰ পৰা লেটছে এইখিনিলৈকে হাফ নহয়, ইভেন কম হ'লেও কথা নাই, এই প্ৰচেছটো তোমাৰ ৰিভাৰ্চিবল, আৰু এই ঘূৰি অহাটো ধৰা ইৰিভাৰ্চিবল, বাট ইটছ এ চাইকেল। এণ্ড চাইকেলৰ কাৰণে আমি জানো যে দিছ হোল থিং কি হয়, লেছ দেন ইকুৱেল টু 0 হয়। আমি এনেকুৱা ধৰিলোঁ যে যোৱাৰ সময়ত আমি ইয়াতে আমি কি ধৰিছিলোঁ, প্ৰথমতে যোৱা ক্লাছত আমি ৰিভাৰ্চিবল ধৰি লৈছিলোঁ, এণ্ড দেন ঘূৰি আহোঁতে ইৰিভাৰ্চিবল, এণ্ড এজ এ হোল প্ৰচেছটো কি ইৰিভাৰ্চিবল। কাৰণ আমি কি কৈছিলোঁ, আমাৰ গোটেই প্ৰচেছটোৰ ইভেন অলপ সময়ৰ কাৰণে যদি অলপ ইৰিভাৰ্চিবিলিটি থাকে, দেন গোটেই প্ৰচেছটো ইৰিভাৰ্চিবল হৈ গ'ল। লাইক গোটেই জীৱন তুমি 1 পইচা খোৱা নাই, একদম পাৰফেক্টলি অনেষ্ট হৈ আছা, এটা ঘোষ যদি খাইছা দেন নিয়াৰ কৰাপ্টেড, তেনেকুৱা মানে গোটেই প্ৰচেছটো ৰিভাৰ্চিবল হ'লেও অলপ সময়ৰ কাৰণে ইৰিভাৰ্চিবল, মানে প্ৰচেছটো ফুল্লি ইৰিভাৰ্চিবল। তো ইয়াতে আমি ধৰি লৈছিলোঁ যোৱা ক্লাছত যে এইটো ৰিভাৰ্চিবল আৰু ঘূৰি অহাৰ ৰাস্তাটো ইৰিভাৰ্চিবল। মানে কিবা এটা গৰম কৰিছা, চামথিং গৈছা, চাম প্ৰেছাৰ ভলিউম টেম্পাৰেচাৰ পৰা আৰু এটা প্ৰেছাৰ ভলিউম টেম্পাৰেচাৰ, ছেইম প্ৰেছাৰ ভলিউম টেম্পাৰেচাৰ ৰিটাৰ্ণ আহিছে আৰু এটা পাছত, বাট অহাৰ সময়ত প্ৰচেছটো ৰিভাৰ্চিবল নহয়, ৰাইট? আমি জানো অলপ ফাষ্ট যদি কৰা বস্তুবোৰ তেতিয়া ৰিভাৰ্চিবল এনেও নাথাকে, কোৱাচি ষ্টেটিক হ'ব লাগে, ৰিভাৰ্চিবল হ'ব লাগে, এটচেট্ৰা এটচেট্ৰা, এইবোৰ কথা আছে, আকৌ ৰিটাৰ্ণ হ'ব আমি। এইটো কৰোঁতে আমাৰ এই ইকুৱেশ্যনটো লগালোঁ আমি, লগালে কি হয়, কমপ্লিট ইণ্টিগ্ৰেল। তাৰমানে এইটো যদি আমি ভাঙি দিওঁ, দেন আই টু এফ এণ্ড দেন এফ টু আই, দুটা পাৰ্ট, এটা হ'ল আই টু এফ যিটো ৰিভাৰ্চিবল, এণ্ড দেন এফত গ'লোঁ, এফৰ পৰা আইত আহিলোঁ ইৰিভাৰ্চিবল। এইটো পাৰ্টত চাম হিট এক্সচেঞ্জ হ'ব, এইটো আমি ডি কিউ ৰিভাৰ্চিবল বুলি ক'লোঁ, এণ্ড নেক্সট পাৰ্টত আমাৰ হিট ট্ৰান্সফাৰ হ'ল ইৰিভাৰ্চিবলি, চ' তাক এইটো ক'লোঁ, বাট এজ এ হোল ইজ দিছ ইণ্টিগ্ৰেল ক্ল'জড, চ' দিছ মাষ্ট বি লেছ দেন ইকুৱেল টু 0, অ'কে? বাট আমি জানো যে ৰিভাৰ্চিবল প্ৰচেছত এই ইণ্টিগ্ৰেশ্যনটোৰ কি হয়, আমাক কি দিয়ে, চাম ইনিচিয়েলৰ পৰা ফাইনেল গ'লে ডি কিউ বাই টি, এই বস্তুটো যদি ৰিভাৰ্চিবল প্ৰচেছেদি হয়, এন্ট্ৰপি চেঞ্জ একচুৱেলি, দিছ ইজ ইকুৱেল টু ডেল্টা এছ ইকুৱেল টু এছ এফ মাইনাছ এছ আই, চ' দিছ ইজ ডেল্টা এছ। এণ্ড দেন আমি এটা ভুল কৰিছিলোঁ, আই মিন মেথমেটিকেলি লুকছ লাইক ইটছ অ'কে, আই টু এফ কৰিলোঁ, ঘূৰাই দিলোঁ, দেন এতিয়া মাইনাছ আহি গ'ল, ৰাইট? আইটো যদি এফত লৈ আহোঁ, এফ যদি আইত লৈ যাওঁ, দেন কি হয় ইউজুৱেলি, ইয়াতে এটা মাইনাছ আহে চাইন, এণ্ড দেন ইফালে লৈ গ'লোঁ, দেন আমাৰ কি কনক্লুশ্যন আহি গ'ল, ডেল্টা এছ লেছ দেন ইকুৱেল টু আই টু এফ,
dq irreversible by t, which was wrong. So এতে ভুলটো কত করেছিল আমি? ভুলটো আমি করেছিল যে এই যে f to i লৈ গলো i to f লৈ গৈ মাইনাস কৰিলো. It's not true for all kinds of function. It's not true. Okay. এইটো হ'ব লাগিলে আমাৰ ফাংশনটো যে এইটো dq irreversible, এইটো আছে dq irreversible, সেম ফাংশন লিখি দিলো. মানে কি এনেকুৱা তোমালোকে পাইছা sum a to b f of x dx is simply equal to minus b to a fx dx. Standard result use করা তোমালোকে, right? এইটো ট্ৰু হয় fx বিলাক যদি নাইস এন্ড স্মুথ ফাংশন হয়, মানে রিটার্ন যে ঘুরি আহি আছে পাথর উপর ডিপেন্ড নকৰে, এই এক্সৰ এক্সাক্ট ভ্যালুৰ ওপৰত ডিপেন্ড কৰে. দিজ আর নট পাথ ডিপেন্ডেন্ট কোয়ান্টিটি. কিন্তু ধৰা ওয়ার্ক ডান, ফর এক্সাম্পল তুমি সাম এ পজিশনৰ পৰা বি পজিশনত গৈ আছা, এইটো এ হয় ধৰা, এইটো বি হয়, তুমি এটা পাহাৰ বগাই এইফালে আকৌ স্লাইডাৰেদি স্কিড কৰি ইয়াতে আহিছা, ওকে, আৰু এটা হ'ল ধৰা খোজকাঢ়ি আহিছা এৰ পৰা বি. ওয়ার্ক ডান দুটাৰ সেম নহয়. ইয়াতে ধৰা একদম পারফেক্টলি হেৰি প্ৰসেস ৰিভাৰ্সেবল, একো স্কিড হোৱা নাই, হিট লছ হোৱা নাই, এইফালে ফ্ৰিকশন হৈছে এটসেট্ৰা এটসেট্ৰা. ওকে, এইটো পাথ আমি রিটার্ন যদি যাও সেম যে হ'ব হিট লছ, ইটস নট গ্যারেন্টিড. বুজিছা? ইটস নট গ্যারেন্টিড যে সেম হ'ব. এনেকুৱা থাকিব পাৰে, ইয়াতে এনেকুৱা স্পাইক আছিল ধৰা, নামাৰ সময়ত তুমি মানে এইবোৰ এনেকুৱা আহিছা, উঠাৰ সময়ত এইবিলাক ফিল নকৰা. চ' এনেকুৱা পাথ যিবিলাক ৰিভাৰ্সেবল নহয়, তেওঁলোকৰ এটা ডিৰেকশ্যনত যোৱা এণ্ড ৰিটাৰ্ণ পাথ, দে আৰ নট দ্য ছেইম থিং, দে আৰ ভেৰি মাছ পাথ ডিপেণ্ডেণ্ট. চ' সেইকাৰণে ইৰিভাৰ্সেবল বস্তু আমি এনেকুৱা ঘূৰাই দিব নোৱাৰোঁ. উই ডণ্ট ন' হোৱাট উই আৰ ডুইং. ঘূৰাই দিলে এই ডি কিউ আৰটোৰ ভিতৰত ছেইম ডি কিউ আৰ হৈ নাথাকে. বুজি পাইছা? চ' ইৰিভাৰ্সিবল পাথ যেহেতু এবসলিউটলি পাথ ডিপেন্ডেন্ট হয় এই ফাংশনটো, আমি তাক এনেকুৱা ঘূৰাই দিব নোৱাৰোঁ লাইক এ নৰ্মেল স্মুথ কণ্টিনিউৱাছ ফাংশন. উই কেনট. কাৰণ তোমালোকে, আৰু ইনফেক্ট আমি এইটো ডিছকাছ কৰিছিলোঁ আগতে, এইটো মোৰে ভুল হৈছে এনেকুৱা এই ডিৰেকশ্যনটো ঘূৰাই দিয়াটো, ধৰি লোৱাটো. কাৰণ আমি ডিছকাছ কৰিছিলোঁ যে ৰিভাৰ্চিবিলিটি এটা বস্তুৰ ওপৰত ষ্ট্ৰিক্টলি ডিপেণ্ড কৰে, যে আমি যাতে কোৱাজি ষ্টেটিকেলি বহুত স্লোলি যাওঁ, কাৰণ হ'ল যাতে প্ৰতিটো ষ্টেপত যে শ্লাইড চেঞ্জ হৈ গৈ আছোঁ আমি, সেই চেঞ্জটো ইমানেই শ্ল' হ'ব লাগিব যে যাতে প্ৰতিটো ষ্টেপত আমি ইকুইলিব্ৰিয়ামত থাকিব পাৰোঁ. অলপ এক্সপাণ্ড হৈছোঁ যাতে ইমানেই শ্ল' হয় যে ছিষ্টেমে এনাফ সময় পায় যে হিট লৈ যাতে গোটেই ছিষ্টেমটো ধুনীয়াকৈ ইকুইলিব্ৰিয়ামত থাকে. তুমি পটকে যদি ধৰি পিষ্টনটো টানি দিয়া, যেন ভিতৰৰ গেছটো এক্সপাণ্ড হৈ একদম homogenously গোটেই তোমাৰ চেম্বাৰটোত স্প্ৰেড হৈ একদম ইকুইলিব্ৰিয়ামত আহি যাব নোৱাৰে উইদিন এ ফ্ৰেকশ্যন অফ এ ছেকেণ্ড. বুজি পাইছা? তেতিয়া কি হ'ব, গোটেই পিষ্টনটোৰ ভিতৰৰ চেম্বাৰটোৰ কাৰণে এই ৰুমটোৰ ভিতৰত ধৰা গেছ আছে, তুমি ছাডেনলি ৱালটো খুলি দিলা, তো কি হ'ল, ডাবল হৈ গ'ল ভলিউমটো, লাইক দিছ. তেতিয়া কি হ'ব, গেছ আমি কিন্তু লগে লগে গোটেই দুটা ৰুমত স্প্ৰেড হৈ নাযায় ধুনীয়াকৈ, গেছটো কালাৰফুল কৰি দিয়া, ব্লু গেছ. তেতিয়া দেখা পাবা এইটো ৰুমে নীলা হৈ আছে, সেইটো ৰুম কিন্তু হোৱা নাই, লাহে লাহে হৈ আছে. চ' এই যে চিটুৱেশ্যন, ৰুমটো এটা ভলিউম আছে, তাৰ হাফ গেছ আছে হাফ নাই, অথচ মাজত কোনো হেৰি নাই, কিন্তু বাউণ্ডাৰী নাই. তাৰ মানে এইটো এটা ইকুইলিব্ৰিয়াম চিটুৱেশ্যন নহয়, এইটো এটা চেঞ্জিং চিটুৱেশ্যন. আৰু এনেকুৱা চিটুৱেশ্যনত আমি অভাৰঅল টেম্পাৰেচাৰ, প্ৰেছাৰ, ভলিউম এইবোৰ ডিফাইন কৰিব নোৱাৰোঁ. ডিফাইন যিহেতু কৰিব নোৱাৰোঁ, এই যে পাথ যে আমি কৈছোঁ পাথ, এই পাথটোৰ কি মিনিং হ'ল, এই পাথটোৰ প্ৰতিটো পইণ্টত টি ভি পি এইবোৰ পইণ্টৰ ভেলু যদি চাম টি ভি পি নাথাকে, বুজি পাইছা, দেন দেৰ ইজ এ ব্ৰেক. কাৰণ তোমাৰ প্ৰিচাইজ টেম্পাৰেচাৰ, ভলিউম, প্ৰেছাৰ, এন্ট্ৰপি এইবোৰ বস্তু থাকিব লাগিব
এটা সিস্টেমৰ তেতিয়া তুমি তাক ক'বা দিছ ইজ দিছ পইণ্ট বুজি পাইছা তুমি সেই পইণ্ট এটা যদি এনেকুৱা থাকে যে তোমাৰ টেম্পাৰেচাৰ কি তুমি নাজানা ইকুইলিব্ৰিয়ামত নাই মানে উই ডোণ্ট নো হোৱাট ইজ দ্য টেম্পাৰেচাৰ চ' আমি ষ্ট্ৰিক্টলি ইকুইলিব্ৰিয়ামত থাকিব লাগিব চ' শ্ল' হ'ব লাগিব তেতিয়া তুমি এটা কণ্টিনিউৱাছ পাথ পাবা এণ্ড কণ্টিনিউৱাছ এটা পাথ যদি থাকে ইউ কেন একচুৱেলি ৰিটাৰ্ণ বেক লাইক শ্ল'লি এগেইন quasi-statically. Then that path is reversible. তেনেকুৱা পাথত ফাংশনছবোৰ তুমি উল্টা কৰি দিবা পাৰা f2i কৰি মাইনাছ কৰিব পাৰা বাট ইৰিভাৰ্চিবল যদি হয় এই পাথগুলোত ব্ৰেক আছে কিবা আছে ডিসকণ্টিনিউইটি আছে স্মুথ নহয় বুজি পাইছা স্পাইকছ থাকিব পাৰে এনেকুৱা চিক চিক চ' আমাৰ কি হয় স্পাইক থাকা মানে এটা পইণ্টত ডেৰিভেটিভ ল'লে তাৰ দুটা শ্লোপ চোৱা ওকে চ' ডেৰিভেটিভটো এটলিষ্ট কণ্টিনিউৱাছ নহয় চ' এনেকুৱা চিটুৱেশ্যনত আমি বেক কৰিব নোৱাৰোঁ স্মুথলি ওকে এণ্ড চ' দিছ ইজ ইৰিভাৰ্চিবল আৰু ইৰিভাৰ্চিবল পাথ আমি এভইড কৰিম কেতিয়াও ঘূৰাই দিয়াৰ আই টু এফ এফ টু আই কৰাৰ চেষ্টাই নকৰোঁ চ' ইফ ইউ ৱান্ট টু ডু দেট আমি এই প্ৰুফটোত প্ৰথম প্ৰচেছটো আমি ইৰিভাৰ্চিবল ল'ম and return to reversible কাৰণ আমাৰ f2i কৰিব লাগিব and এইটো আমি এইটো পাথৰ কৰিম and then this becomes এইটো irreversible এইটো reversible okay then এইটো irreversible থাকি গ'ল i to f এইটো f2i আছে but it's a reversible process so আমি easily এইটো minus কৰি i to f কৰি দিম it's allowed and mathematically correct physically correct so এই বস্তুটো actually আমাৰ delta s হয় i to f so sf to si and so delta s ইফালে যাব delta s greater than equal to this is it and your conclusion হল process to যদি even a diabetic হয় irreversible process even যদি a diabetic হয় তাৰমানে dq equal to 0 then whole thing is 0 but then it means delta is greater than equal to 0 তাৰমানে 0 নহয় নন জিৰো হ'ব পাৰে ইভেন যদি হিট এক্সচেঞ্জ নহয় সিস্টেমটোৰ এন্ট্ৰপি ষ্টিল চেঞ্জ হ'ব পাৰে নিজৰ ভিতৰত এনি হিট এক্সচেঞ্জ নহল বাহিৰৰ লগত কিন্তু লাহে লাহে ভিতৰত ডিটৰিয়ৰেশ্যন হৈ আছে এটা ক্ৰিষ্টেল ধুনীয়া আছে বাট সময়ৰ লগত লাহে লাহে ক্ৰিষ্টেলটো ডিফৰ্ম হৈ আছে that is আমাৰ ইউনিভাৰ্ছে ধৰা একদম আইসোলেটেড সিস্টেম বুলি আমি জানো বাহিৰৰ লগত কন্টেক্ট নাই কিন্তু ভিতৰত কি চেঞ্জ হৈ আছে লাহে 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 ডিটৰিয়ৰেশ্যন হৈ আছে এজিং হৈ আছে so it means the entropy change is not zero but a diabetic process যদি reversible হয় then it is equal to 0 okay so ধৰা মানে এটা সিস্টেম আছে তোমাৰ সিস্টেম এটা আছে ওকে আৰু তাৰ সাৰাউন্ডিং আছে সাৰাউন্ডিং এনেকুৱা লিখিব লাগিছিল system or surroundings okay system or temperature T let's say system SI or surrounding or T surrounding okay and let's say system is some heat এৰি দিছে delta Q ধৰ system expel কৰিছে অলপ heat and surrounding অলপ heat লৈছে so system or entropy change আমাৰ এই ডেল্টা কিউ এৰি দিছে যেটো মাইনাস এন্টার টেম্পারেচার টি সিস্টেম বাট সারাউন্ডিং এ হিট লইছে এট সারাউন্ডিং টেম্পারেচার সো আমি যদি ধরো গোটে বস্তুটো সিস্টেম আর সারাউন্ডিং মিলি দ্যাটস দ্য ইউনিভার্স রাইট দিস ইজ দ্য ইউনিভার্স so universe or entropy kiman change hol system
প্লাস সারাউন্ডিং তো সিস্টেমৰ আমাৰ this plus this so আমি যদি ডেল্টা কিউ কমন লৈ লওঁ then 1 over t surrounding minus 1 over t system বঢ়িয়া বিৰাট ধুনীয়া হেৰি লাইন্স পাবা তোমাৰ নতুন ডিস্কভাৰী হ'ব তোমাৰ এতিয়া এইটো হ'ল গোটেই ইউনিভাৰ্চৰ এন্ট্ৰপি চেঞ্জ হোৱা ন আমি কি ধৰিছো চিষ্টেমৰ পৰা হিট ওলাইছে চ' ডেট মিনছ আমাৰ আৰু এই ডেল কিউ বস্তুটো পজিটিভ ধৰিছো মানে ইন ইটছেল্ফ ইটছ পজিটিভ সেইকাৰণে আমি তাৰ আগত এটা সাইন লগাই নেগেটিভ বুজাইছো ওকে চ' ইটছ লেটছ সে 5 এইটো -5 চ' বস্তুটোতো 5 তাৰ প্লাছ আৰু মাইনাছ লগাইছো এতিয়া সাৰাউণ্ডিঙৰ টেম্পাৰেচাৰ কম আছিল সেইকাৰণে হিট ওলাইছে ৰাইট চ' এইটো কম চ' 1 over কম minus 1 over বেছি so this thing is greater than 0 so that means this thing is greater than 0 okay তাৰমানে ইউনিভাৰ্সৰ এন্ট্ৰপি বাঢ়িছে না আমি যদি ধৰো উল্টাটো লেটস সে এইটো সাৰাউণ্ডিঙৰ টেম্পাৰেচাৰ বেছি এণ্ড সিস্টেমৰ টেম্পাৰেচাৰ কম দেন এই কোৱান্টিটিটো চোৱা নেগেটিভ হৈ যাব ৰাইট যদি সাৰাউণ্ডিঙৰ টেম্পাৰেচাৰ বেছি হৈছে এইটো নেগেটিভ বাট দেন হিটৰ কি হ'ব হিটটো কোন ডিৰেকশ্যনত যাব উল্টা সাৰাউণ্ডিঙৰ পৰা সোমাই যাব সিস্টেমত সো দ্যাট মিন্স ডেল কিউটোৰ সাইন চেঞ্জ হৈ যাব তাৰমানে কি ডেল কিউটোৰ সাইন চেঞ্জ হৈ যাব ডিৰেকশ্যন চেঞ্জ হৈছে যেহেতু এইটো প্লাস হৈ যাব এইটো মাইনাস হৈ যাব তেতিয়া ৰাইট তাৰমানে এইটো মাইনাস হৈ যাব এণ্ড দেন এগেইন মাইনাস এণ্ড মাইনাস মিলি দিছ ৰিমেইনছ গ্ৰেটাৰ দেন 0 শুনিছানে তোমালোকে কি হ'ল বুজাই দিয়া লাষ্ট টাইম মিডল লাষ্টৰ আৰ্গুমেণ্টটো কি আছে হিট নহয় টেম্পাৰেচাৰ আৰু সিস্টেমৰ যদি আমাৰ কম হয় তেতিয়াহ'লে কি হ'ব হিটটো সিস্টেম লৈ কৰিব তো এন্ট্ৰপিটো কমিব সো কমিব নেকি চোৱা so 1 over t surrounding is bigger so এইটো so এই কোয়ান্টিটি মাইনাস হৈ গ'ল but del q sin কি না এটো তো বিগার বিগার তো সারাউন্ডিং তো ও यस ও यार আলটিমেটলি কি হবে মাইনাস হয়ে যাবে yes এইটো মাইনাস so ultimately এই কোয়ান্টিটিটো পজিটিভ আমি কি ধৰিছিলো আগতে সিস্টেমৰ মাইনাস আছিল সাৰাউন্ডিঙৰ প্লাস আছিল এতিয়া উল্টা যদি ফ্লো হয় এইটো প্লাস হ'ব এইটো মাইনাস হ'ব এন্ড সো আলটিমেটলি তাৰ মানে বাহিৰত এটা মাইনাস সাইন আহিব so this into this মিলি greater than 0 থাকে so entropy change of the universe is always greater than 0 okay যদি reversible cycle হয় then equal to 0 হ'ব change নহয় but in all other cases কি হ'ব entropy universal in all other cases universal entropy বাঢ়িব but it doesn't mean that তোমার locally entropy কমিব নোৱাৰে it can তোমাৰ ফ্ৰিজৰ ভিতৰত যেতিয়া তুমি বস্তু ঠাণ্ডা কৰি আছা সেই ফ্ৰিজৰ ভিতৰত ফ্ৰিজাৰৰ ভিতৰত বস্তুবোৰৰ এন্ট্ৰপি কমি আছে ৰাইট কিন্তু তুমি ফ্ৰিজ প্লাস সাৰাউন্ডিং যেতিয়া লবা দেন দ্য হোল ইউনিভাৰ্স অন হিট এক্সপেল কৰি আছে যিমানেই ঠাণ্ডা কৰি আছে যেটো ওয়ার্ক ডানে দি ঠাণ্ডা কৰি আছে তাতকৈ বেছি হিট কি কৰি আছে সাৰাউন্ডিঙত এক্সপেল কৰি আছে সো ওভাৰঅল ক্যালকুলেট কৰিলে তোমাৰ ইনক্ৰিজ হ'ব বাট লোকালি এটা স্পটত তুমি যদি চোৱা এন্ট্ৰপি কমিছে এনেকুৱা পাবা বাট ওভাৰঅল যেতিয়া ধৰিবা ইটস অলৱেজ ইনক্ৰিজিং ওকে সো এই হিট এক্সচেঞ্জটো কেতিয়া বন্ধ হৈ যাব কোৱাচোন সিস্টেমৰ পৰা সাৰাউন্ডিঙত ইকুইলিব্ৰিয়ামত কেতিয়া আহিব কি কন্ডিশন
টেম্পারেচার যদি সেম হয়ে যায়, তো টেম্পারেচার সেম যদি হয়ে যায় আমার আৰু হিট এক্সচেঞ্জ নহয়। ওকে, সো সেইটোৱে হ'ল আমাৰ বেচিক্যালি ইউনিভাৰ্সৰ ফেট। এনেকুৱা এটা সিচুৱেশ্যনত যাম আমি হিট ইউনিভাৰ্সত ইউজফুল হিট আছে বহুত, যিবিলাক হিট ইউজ কৰি এনাৰ্জি ইউজ কৰি প্ৰচেছেছ চলি আছে, ৱৰ্ক ডান হৈ আছে, আমাৰ লাইফ চলি আছে, এটচেট্ৰা এটচেট্ৰা এটচেট্ৰা। ওকে, আমি ফৰ এক্সাম্পল হিট লৈ আছোঁ, ইউজফুল এনাৰ্জি, এণ্ড আমি ৱৰ্ক কৰি আছোঁ, এণ্ড লাহে লাহে উইথ এইজ আমাৰ হিট লৈ ৱৰ্ক কৰাৰ ক্ষমতাটো কমি কমি গৈ থাকিব। এণ্ড দেন এট চাম পইণ্ট আমি একোৱে ৱৰ্ক লৈ মানে একো হিট লৈ ৱৰ্কত কনভাৰ্ট কৰিব নোৱাৰোঁ। গোটেই ইউনিভাৰ্চটো তেনেকুৱা, ইউজফুল যিমান হিট আছে যিবিলাক লৈ ৱৰ্কত কনভাৰ্ট কৰিব, ডেট থিং উইল গ' ডাউন এণ্ড ডাউন এণ্ড ডাউন। কাৰণ তুমি এনেকুৱা ফাইনেল ফিউচাৰ ভাবা, এনেকুৱা চিটুৱেশ্যন আহিব য'ত এনেকুৱা লোকেলাইজড বস্তু নাই যে ইয়াত লোকেলি ৱৰ্ক লৈ আছে এণ্ড দেন এন্ট্ৰপি কমাই আছে, অৰ লেটছ সে সাম হিট লৈ আছে এণ্ড ৱৰ্ক ডান দি আছে, কাৰণ হিট ল'ব নোৱাৰে এট চাম পইণ্ট। বুজি পাইছা কিয় কোৱাচোন? ফিউচাৰত এনেকুৱা চিটুৱেশ্যন আহিব ইউনিভাৰ্চত য'ত আৰু হিট কোনেও ল'ব নোৱাৰে যে ৱৰ্ক দিব তোমাক। Yes, it will be the ultimate highest entropy everywhere overall. So তাতে আৰু হিট লৈ ৱৰ্ক কৰাৰ পচিবিলিটি নাই। It's all disorder. Okay, so all disorder entropy হল এইটোৱে মেজাৰ যে এনেকুৱা কি হিট আছে যিটো ৱৰ্কত কনভাৰ্ট কৰা যায়। ওকে, তাৰ বাহিৰত যিটো কনভাৰ্ট কৰা নাযায়, that's a measure of the entropy. And future, ultimate future তেনেকুৱা হিটে থাকিব, it's just completely useless. It's really sad. Huh? নাই আমি কোনো মানে there will be just random photons running around the universe and nothing else. মানে এভৰিথিং তোমাৰ ব্লেক হোলত কনভাৰ্ট হ'ব, এভৰিথিং ব্লেক হোলত কনভাৰ্ট হৈ যাব, ডাঙৰ হৈ খাই ষ্টাৰবোৰ খাই ডাঙৰ ডাঙৰ ব্লেক হোল, এণ্ড দেন লাষ্টত সেই ব্লেক হোলছবোৰ শ্ল'লি হকিন ৰেডিয়েশ্যন প্ৰচেছেৰে কি হ'ব, ডিকে হৈ থাকিব লাহে লাহে, এণ্ড দেন এই হকিন ৰেডিয়েশ্যনে ফিল্ড হৈ যাব ইউনিভাৰ্চটো, তাতে আৰু কোনো নাই। আচ্ছা, ওকে, চ' এইটোৱে হ'ল আমাৰ মানে আল্টিমেট আৰু এটা ছেকেণ্ড লৰ ষ্টেটমেণ্ট চোৱা, এন্ট্ৰপি অফ দ্য ইউনিভাৰ্চ ইজ অলৱেজ ইনক্ৰিজ।